তো ভগৱানৰ চিন্তে জয় বিশ্বকৰ্মা গাড়ীখন যিটো অলৰেডি কল ষ্টাৰ্ট কৰি লৈছিলোঁ। তো এতিয়া মই পটপট খালি লোকেশ্যনটো বতৰত মই খালি যাই পালে হ'ল আৰু টেনশ্যন নাই। তাৰপৰা আৰু ইমান এটা প্ৰব্লেম নাই। আৰু ইয়াৰ পৰা মেইনলি যোৰহাট তিনিআলিলৈকে অলপমান দূৰ আছে। এতিয়া যিহেতু মই যোৰহাট তিনিআলিলৈকে যাব লাগিব, গতিকে মৰ্ণিং টাইমত বৰষুণ দিলে বৰষুণৰ কাৰণে অলপমান ঠাণ্ডাটো পৰি আছে। ঠাণ্ডাটোৰ কাৰণে বাইক চলাবৰ কাৰণে অলপমান ইজি হৈছে। আই থিংক মই তেতিয়া হ'লে বেছি ভাল হৈছে। আমি এতিয়া ওলাই গ'লোঁ, ওলাই যাম আৰু এতিয়া। এণ্ড ইফালে আমাৰ যিখিনি ৰাইডাৰ আছে গোটেইখিনি ইয়াতে লাইন আপত আছে। লেটছ গ'। হা তিনিখন এইখন এই যা গাড়ী বহ খালি মিনালে বহ। Let's go. Thank you. And আমি এতিয়া বৰ্তমান যোৰহাটতে ৰখিছিলোঁ। আগত এটা বহুত ধুনীয়া ভিউ পইণ্ট আছে, তাতে ৰখি আমি এটা আৰু ফটোশ্বুট কৰিম। এণ্ড যিহেতু চানডে ৰাইড বুলি ক'ব গ'লে বহুত এটা ভাল লাগি আছে গাড়ীত আহি কিনে আফটাৰ লং টাইম।
যাৰ ফটো উঠা ফটো উঠিলে হ'ল ষ্ট্ৰবেৰী বাহ ধুনীয়া তালিয়া লাহে লাহে তালিয়া তালিয়া এয়া আমি পাই গ'লোঁ PRP ভেলি জায়গাটো কিন্তু বহুত ধুনীয়া জায়গা বহুত ধুনীয়া প্লেচ নেক্সট লেভেল হয় নেক্সট লেভেল কেৰা হ'ব Mira luna que potra. Baapre. বহুত ডাঙৰ এৰিয়া এইটো আৰু এইখিনি জাগাখিনি নামটো হৈছে PRP Valley বুলি কয় ইয়াতে যিটো লোকেশ্যন হয় এইটো লোকেশ্যনটো চ' এইখন A01K4632 এখন জীপ হয় বহুত পুৰণা জীপ আৰু ইফালে আমাৰ দুখন গাড়ী আহিছিলে এখন বেকআপ ভেন আহিছিলে আৰু এখন আমাৰ লগত এম্বুলেঞ্চ এখন আমাৰ লগত আহিছিলে এইখিনি আপুনি যিখিনি মানুহ দেখিছে এইখিনি আমাৰ ৰাইডাৰ্ছ হয় গোটেইখিনি AOG TVS AOG টিম A few moments later এয়া এই সাইডে স্লো ৰেচ ষ্টাৰ্ট হৈ গ'ল ইকুৱেল কাটা হৈ গ'ল অকণমান আগুৱাই দিয়া এটা উঠিবলে আছিবা তো ভাই আমি এতিয়া ইয়াৰ পৰা ওলাই দিলোঁ অলপমান হাই ফূৰ্তি কৰিলোঁ এনজয়মেণ্টটো হ'ল অলপ এতিয়া আমি ইয়াৰ পৰা ওলাই দিম আৰু কি হ'ল হা ক্লাছটো এতিয়া লাহে
কিবা বাজি আছে নেকি চাচোন। গ'ল নেকি গ'ল। তো ভাই আমি বৰষুণ দিয়াৰ কাৰণে আমি সোণাপুৰত ৰখিব লগা হৈছে। এতিয়াও বৰষুণ দিয়ে আছে, মানে বৰষুণটো ভালকৈ এৰা নাই। বৰষুণ ডাঙৰে ক'ব গ'লে ভালেখিনি ডাঙৰ বৰষুণ দিছে। তো আমি আহি পিনে বৰষুণ দিয়াৰ কাৰণে আহি পিনে সোণাপুৰত ৰখিলোঁ। এতিয়া আকৌ আমি যাই আছোঁ আকৌ। এতিয়া ডাইৰেক্ট আমি ক'তো নৰখোঁ, চিধা আমি আমাৰ চাহখোৱা দোকান এখন আছে কেৰেক্ট চাই বুলি জয়ানগৰত, তাতে ৰখিম আমি। এণ্ড আগত নিপদা গ'ল মানে আৰু বাকী ৰাইডাৰখিনি পূৰা গোটেইখিনি আগত গুচি গৈছে। এতিয়া নিপদা, ইমৰান আৰু বেকচাইড আহি আছে আৰু শিৱা এইকেইটা গৈ আছে। চ'